মৃতদেহৰ কাষত এটা সেন্ডেল এটা মোবাইল হাজুৰ বাক্তা ফুল্লাবৰীত উদ্ধাৰ হৈছিল এটা মৃতদেহ কালভাটৰ তলত উদ্ধাৰ হোৱা মৃতদেহটো আছিল হাজুৰ ফুল্লাবৰী গাঁৱৰ এগৰাকী 15 বছৰীয়া কিশোৰী প্ৰতি নিশা 3 বজাৰ প্ৰায় নিৰুদ্দেশ হৈছিল কিশোৰী গৰাকী পুৱাৰ ভাগত এটা কালভাটৰ তলত উদ্ধাৰ হৈছিল কিশোৰী গৰাকীৰ মৃতদেহ ছোৱালীজনক মাৰিছে সেইটো তাই নিজেই মৰা নাই মৰা বিশ্বাস আছে তাই নিজে নমৰে কিন্তু আৰু নিজে মৰিব লাগে সিহঁতি জ্ঞান হোৱা নাই কেতিয়াৰ পৰা নাই আপোনাৰ আমি 3 বজাৰ পৰা খবৰ পাইছোঁ যোৱা নিশা আপুনি বিচাৰিছিলে বিচাৰিছোঁ মই বিচাৰি অলপ আগত গেলি মই বিচাৰি বিচাৰি হাত দলা পাইছোঁ নলবাৰী ইয়াৰ নম্বৰ আছে এটা নগুচিৰে তেখেতক মই ফোন কৰি নম্বৰ তুললোঁ তেখেতে ট্ৰেক কৰি চাই আছে ট্ৰেক কৰি চাই আমাক খবৰ দি আছে এইটো ৰাস্তাতে আছে তাতে নম্বৰটো নেটক পাই আছোঁ মই বাক্তিয়া ভল্লাগৰ ৰাস্তাৰ আছে তোমালোকে তাতে বিচাৰ সন্দেহ তাৰমানে সন্দেহটো মোৰ মাৰদাৰ নিশাই খোৱাপাতিৰ পৰা নিখোজ হৈছিল কিশোৰীগৰাকী কোনটো কলৈ গৈছিল কাৰ লগত গৈছিল এই কথা পৰিয়ালৰ লোকে গম পাই লগে লগে যদিও অনুসন্ধান চলাইছিল কিশোৰীগৰাকীৰ সন্ধান পোৱা নাছিল পুৱতি নিশা ঘটনাৰ দিনা এখন তীব্ৰবেগী বাইক আঁতৰি গৈছিল কিশোৰীগৰাকীৰ ঘৰৰ সন্মুখৰ পৰা তাৰ যেতিয়া ফাৰ্ষ্ট মই ডাঙৰ পি যেতিয়া ক'লো পাপা মুনি নাই মই বাহিৰত দাউৰ মাৰি যেতিয়া আহোঁ এবাগুৰ পাই তেতিয়া এভেঞ্জাৰ এখন বাইক গৈছি চলি এই মই মোৰ নাংলাতে তাৰমানে তাক পাই গৈছোঁ মই কেইটা বজাৰ ঘটনা এইটো এতিয়া 3:15 হৈছে টাইমো চোৱা নাই ঘৰত একচুৱেলি মই এটা আন্দাজত কৈছোঁ আৰু ৰাতি সি এভেঞ্জাৰ বাইকখন লৈ গৈছে তেতিয়া আমি আৰু বাৰী পিছপিনে চাইছোঁ চলটোক কয় কি হ'ল এভেঞ্জাৰ বাইকখন গুচি গৈছে সন্দেহ কৰা হৈছে কোনো লোকে প্ৰেমৰ জালত পেলাই নিশা মাতি নিছিল নেকি কিশোৰীগৰাকীক আৰু তাৰ পাছতেই কিশোৰীগৰাকীক হত্যা কৰি পেলাই দিছিল কালভাৰ্টৰ তলত হাজো আৰক্ষীয়ে তদন্ত চলাই আছে যদিও এতিয়ালৈকে কোনো লোককে আটক কৰিবলৈ সক্ষম হোৱা নাই হাজোৰ পৰা ধীৰাজ দাসৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট